হাই ৰাইজ কি খবৰ সকলোৱে আৰু আজি আমাৰ ঘৰত আছে সকাম যিহেতু আমি কালি নাইকিউটোত দেখিছিলোঁ আমি বজাৰ কৰিছিলোঁগৈ আজি আছে আমাৰ ঘৰত সকাম আৰু সকলোবোৰ মানুহ কাম বনত লাগি আছে আমিও কাম বনবোৰ কৰি আছোঁ লাহে লাহে আৰু এইফালে দেখিছেনে মানুহজনে পচলা কাটি আছে জ্বলা ভাজি বনাবৰ কাৰণে এইফালে মানুহজনে পচলা কাটি আছে আকৌ এইফালে শনীপেহীয়ে হেৰি কৰি আছে আৰু ইফালে আমি সকলোবোৰ জা যোৱালি লগ হৈ শাক কাটি আছোঁ আৰু এইফালে সকলোবোৰ আহিছে কাৰণ গাঁৱৰ মানুহ যিহেতু গাঁৱত খবৰ দিলে সকলোবোৰ মানুহ কিবা এটা হ'লেও দৌৰি আহে ভাল লাগে সেনেদৰে গাঁৱত থাকি মইতো গাঁৱৰ পৰিৱেশ পোৱা নাই এতিয়া গাঁৱৰ পৰিৱেশ পাইছোঁ বহুত বেছি ভাল লাগিছে যিহেতু যিয়ে নাপাতোঁ কিয় কিবা এটা হ'লে ওচৰৰ মানুহবোৰ আহেই সহায় সুবিধা সহায় সুযোগ কৰিবলৈ আৰু ভাল লাগে সেইটো কাৰণে আৰু ইফালে দেখিছেনে এইফালে শহু দেউতা আৰু হাঁহোমাই সেৱা কৰি আছে যিহেতু আমি নোৱাৰোঁ কাঢ়িবলৈ সেইটো কাৰণে তেওঁলোকে গাড়ী আছে আৰু এইফালে মই আকৌ বিলাহী কাটিছোঁ বিলাহী কাটিব থাকি গ'ল সেইটো কাৰণে অকল অকলে বিলাহী কাটি আছোঁ আৰু চ' শাক কাটি মেলি নবহত মানে ঘৰলৈ গ'ল সকলোৰে কাম থাকে ন যিহেতু ঘৰৰ গৃহিণী হয় সকলোৰে কাম থাকে তেওঁলোক ঘৰলৈ গ'লে চ' এইফালে আকৌ মই ভাগিনজনীৰ লগত লগ হৈ শাকবোৰ ধুই দিছোঁ আৰু নবোৰ অলপ সহায় কৰি দিছে যিহেতু বহুত দেৰিয়ে হৈ গ'ল শাক কটা আমাৰ মানুহবোৰ অহাত অকণমান লেট কৰি দিলে ঘৰতো কাম থাকে ন আৰু আমি দুজনীবোৰ ধুই লৈছোঁ ধুনীয়াকৈ আৰু এইফালে সকলোবোৰ মানুহ লগ হৈ ভাত এসাঁজ খাই ল'লেও বহুত বেছি ভাল লাগিলে আৰু এনেদৰেতো লগ হোৱা যায় ন কিবা ঘৰত সকাম নিকাম বিহু কিবা কিবি হ'লেহে সকলোবোৰ ঘৰৰ মানুহ লগ পোৱা যায় পেহী উঠিও আহিছে বহুত বেছি ভাল লাগিলে আৰু এইফালে যাবলৈ হ'লেই তেওঁলোকৰ যিহেতু ঘৰৰ ওচৰতে যদিও দেৰি হ'বগৈ গাড়ী পোৱাটো আমাৰ অকণমান ইয়াৰ পৰা দিগদাৰ হয় সেইটো কাৰণে মানে তেওঁলোকে ওলাই দিলে